নমস্কাৰ, ষ্টুডিঅ'ত মই সৌৰভ ঠাকুৰীয়া। কৰোণা ভাইৰাছ প্ৰতিৰোধৰ বাবে বিশ্বৰ কোন দেশ শক্তিশালী? এই ক্ষেত্ৰত শক্তিশালী দেশ হিচাপে আমেৰিকা, চীন, ইটালী এইবোৰ দেশৰ নাম আমি ল'বই নোৱাৰোঁ, কিয়নো আটাইকেইখন দেশত কোভিড-19 সংহাৰ। কিন্তু এছিয়া মহাদেশৰ এখন সৰু দেশ, যিখন দেশক বলে পৰা নাই এতিয়া কৰোণা ভাইৰাছে, এই দেশখনক এতিয়া প্ৰশংসাৰে উপচাই পেলাইছে বিশ্ব স্বাস্থ্য সংস্থাই। এছিয়া মহাদেশৰ এখন সৰু দেশ সিংগাপুৰ, দেশখনৰ জনসংখ্যা প্ৰায় 56 লাখ। কোভিড-19 বিৰুদ্ধে তীব্ৰ যুঁজ সিংগাপুৰ চৰকাৰৰ। কৰোণা ভাইৰাছৰ উৎপত্তিস্থল চীনৰ সৈতে সিংগাপুৰৰ সম্বন্ধ বহু পুৰণি। এই সম্বন্ধৰ জৰিয়তে সঘনাই চীনলৈ আহ যাহ হয় সিংগাপুৰৰ লোকৰ। তৎসত্ত্বেও কিন্তু সিংগাপুৰ চৰকাৰৰ কঠোৰ নীতিয়ে প্ৰত্যাহ্বান জনাইছে কৰোণা ভাইৰাছক। কৰোণা ভাইৰাছৰ আক্ৰান্ত লোকৰ প্ৰথম তথ্য আমেৰিকাত পোৱা গৈছিল 21 জানুৱাৰীত আৰু সিংগাপুৰত ধৰা পৰিছিল 23 জানুৱাৰীত। কিন্তু 28 মাৰ্চলৈ আমেৰিকাত আক্ৰান্তৰ সংখ্যাই বিশ্বৰ সকলো দেশকে চেৰ পেলালে। সংখ্যা হ'ল গৈ 1,23,780 জন আৰু মৃত্যুৰ সংখ্যা হ'ল গৈ 2,229 জন। কিন্তু সিংগাপুৰত 28 মাৰ্চলৈ 732 জন লোক আক্ৰান্ত হোৱাৰ বিপৰীতে মৃত্যু হৈছে মাত্ৰ 3 জন লোকৰ। প্ৰকৃততে কেনেদৰে আগবাঢ়িছে সিংগাপুৰ চৰকাৰ? মহামাৰীৰ পৰা বাচিবলৈ সিংগাপুৰে 2003 চনতেই লৈছে শিক্ষা, যি শিক্ষাৰ বাবে এতিয়া কঠোৰ সিংগাপুৰ চৰকাৰ। কৰোণা ভাইৰাছত আক্ৰান্তৰ তথ্য পোৱা বিশ্বৰ তৃতীয়খন দেশ আছিল সিংগাপুৰ। কিন্তু এই সিংগাপুৰে কৰোণা ভাইৰাছৰ বিৰুদ্ধে প্ৰস্তুত কৰিলে নিজৰ ৰণনীতি। 1 ফেব্ৰুৱাৰীতে চীনলৈ যোৱা লোকৰ বাবে বন্ধ হৈ পৰিল সিংগাপুৰ, কঠোৰ হৈ পৰিল সিংগাপুৰ প্ৰশাসন। কোৱাৰেণ্টাইন উলংঘন কৰা লোকৰ বাতিল হ'ল দেশৰ নাগৰিকত্ব। যাত্ৰা বিৱৰণ ভুলকৈ দিয়া লোকৰো হ'ল বিশেষ শাস্তি। জনদূৰত্ব অমান্য কৰা লোককো ভৰালে জৰিমনা। সাধাৰণ জ্বৰ, নিমনীয়া হোৱা সকলোৰে কৰালে স্বাস্থ্য পৰীক্ষা, লগতে বিনামূলীয়া কৰিলে কৰোণাৰ সকলো পৰীক্ষা। এইবাবে আজিও লকডাউনৰ সন্মুখীন হোৱা নাই এই সিংগাপুৰ। বিশ্বায়নৰ সময়ত বেমাৰে কোনো দেশৰ সীমা নামানে, সেইবাবে ভাৰতবাসীও সময় থাকোঁতেই সাৱধান আৰু সজাগ হোৱাৰ প্ৰয়োজন, কিয়নো আমেৰিকাতকৈ ভাৰতৰ জনবসতিৰ ঘনত্ব বহু বেছি। সজাগ হওক, সতৰ্ক হওক আৰু লকডাউন মানি চলক।